চৰাইদেউ জিলাৰ সোণাৰী সমষ্টিৰ অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চল ঐতিহাসিক লাহদৈগড়ৰ সমীপত বৰপাত্ৰ চাহ বাগিচাত পৰিত্যক্ত অৱস্থাত থকা ঐতিহাসিক কমচেং বৰপাত্ৰ গোহাঁই পুখুৰীটো বিভাগীয় কৰ্তৃপক্ষৰ নিৰ্লিপ্ত ভূমিকাত ক্ৰমান্বয়ে নিক্ষেপ হোৱাৰ পৰিলক্ষিত হৈছে। প্ৰত্যক্ষ কৰিছে চৰাইদেউ জিলাৰ সোণাৰী সমষ্টিৰ অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চল ঐতিহাসিক লাহদৈগড়ৰ সমীপত থকা বৰপাত্ৰ চাহ বাগিচাখন। বাগিচাখনত পৰিত্যক্ত অৱস্থাত আছে ঐতিহাসিক কমচেং বৰপাত্ৰ গোহাঁই পুখুৰীটো। বাগিচাখনত থকা ঐতিহাসিক কমচেং বৰপাত্ৰ গোহাঁই পুখুৰীটো বিভাগীয় কৰ্তৃপক্ষৰ নিৰ্লিপ্ত ভূমিকা ক্ৰমান্বয়ে নিষেধ হোৱাৰ পৰিলক্ষিত হৈছে। অৰুণাচল সীমান্তৱৰ্তী অঞ্চল ঐতিহাসিক লাহদৈগড়ৰ সমীপৰ বৰপাত্ৰ চাহ বাগিচাত পৰিত্যক্ত অৱস্থাত থকা ঐতিহাসিক কমচেং বৰপাত্ৰ গোহাঁই পুখুৰীটো নিষেধ হোৱাৰ পথত পুখুৰীটো বিভাগীয় কৰ্তৃপক্ষৰ নিৰ্লিপ্ত ভূমিকাত ক্ৰমান্বয়ে নিষেধ হোৱাৰ পৰিলক্ষিত হৈছে। উপস্থিত হৈছোঁ, এইটো হৈছে কমচেং বৰপাত্ৰ হেৰি পুখুৰী, পানী খাবৰ কাৰণে ব্যৱহাৰ কৰা হৈছিল। এইটো এতিয়া কথাটো হৈছে যে কি, এই পুখুৰীটো যিধৰণে সংৰক্ষণ হ'ব লাগিছিল সেইধৰণে সংৰক্ষণ হোৱা নাই। এই আচলতে পুৰাতত্ব বিভাগ বুলি এটা আছে, কিন্তু সেই বিভাগটোৱে কিছু কাম কৰিছে, নাই কৰা বুলি মই কোৱা নাই, কৰিছে, কিন্তু যিমানখিনি কাম কৰিব লাগে সিমানখিনি কাম কৰা নাই। আজি আমাৰ গড়সমূহ আছে, আজি চৰাইদেউ যিখিনি মৈদাম, সেই মৈদামখিনি যিধৰণে সংৰক্ষিত কৰিব লাগিছিল কিন্তু আজি তাৰিখত কিন্তু কৰা নাই। তাত বহু পৰ্যটক আহিলেহেঁতেন আৰু অসম চৰকাৰ ভাৰত চৰকাৰে তাৰপৰা ৰাজহ পালেহেঁতেন। গতিকে বৰ পৰিতাপৰ বিষয় যে যিসকল পৰিতিক্তভাৱে বিভিন্ন ঠাইত আমাৰ পানী খোৱাৰ কাৰণেই হওক বা আমাৰ গড়সমূহ আছে, যিবিলাক আমাৰ ঐতিহ্য যিখিনি আছে, য'ত অসমীয়া জাতিৰ আৱেগ অনুভূতি জড়িত হৈ আছে, এই যে পুৰণা যিখিনি ঐতিহাসিক আমাৰ সম্পদসমূহ আছে, এই সম্পদসমূহ যদি আমি ৰক্ষা কৰিব নোৱাৰোঁ, তেতিয়াহ'লে আমাৰ জাতিটোৰ ভাষা, কৃষ্টি, সংস্কৃতি আমি কেনেকৈ ৰক্ষা কৰিম? সেইকাৰণে আজি তাৰিখটো হৈছে কি, ভাষা সংস্কৃতি ৰক্ষা কৰিবলৈ হ'লে আমাৰ ঐতিহ্যবিলাক, আমাৰ যিবিলাক পুৰণা মানে চিনবিলাক আছে, পুৰণা যিবিলাক আমাৰ বস্তু আছে, যিসকলক লৈ আমি আজিও অসমীয়া জাতিয়ে গৌৰৱ কৰোঁ, সেই যে পুৰণা যিখিনি আমাৰ সম্পদ আছে, সেই সম্পদখিনি সঠিকভাৱে যদি আমি বিজ্ঞানসন্মতভাৱে যদি আমি সংৰক্ষণ কৰিব পাৰোঁ, তাক যদি আমি সঠিকভাৱে যদি আমি লৈ যাব পাৰোঁ, তেতিয়াহ'লে আজি নতুন প্ৰজন্মই যে এই পুৰণা যিখিনি বস্তুৰ পৰা, ঐতিহ্যৰ পৰা তাৰমানে বহুত শিকিব লগা কথা আছে। সেইকাৰণে মই ভাবোঁ যে এই যে বৰপাত্ৰ যিটো পুখুৰী, কমচেং বৰপাত্ৰ যিটো পুখুৰী, খোৱাৰ কাৰণে এইটো কৰা হৈছিল, গতিকে এইটো বহুত কষ্টৰে কৰা হৈছিল। আৰু এই বাগানতে কিন্তু কেইবাটাও পুখুৰী আছে, শুকান পুখুৰী আছে, ন পুখুৰী আছে, কিন্তু ক'তো সংৰক্ষিত হোৱা নাই। আৰু ইয়াত এটা শিয়াল গড় বুলি এটা আছে, সেই শিয়াল গড়ো ৰক্ষা হোৱা নাই। আৰু ওচৰতে দিল্লী সংৰক্ষিত বনাঞ্চল এখন আছে, এই বনাঞ্চলখন তাৰমানে ৰক্ষা কৰাৰ ক্ষেত্ৰত বা এই ক্ষেত্ৰত যিটো বিভাগ আছে, সেই বিভাগটোৱে যিধৰণে গুৰুত্বপূৰ্ণ ভূমিকা ল'ব লাগিছিল কিন্তু আজি তাৰিখত লোৱা নাই। সেইকাৰণে মই অনুৰোধ কৰিছোঁ যে যিসকল আজি পৰিৱৰ্তনকামী নামৰ যি চৰকাৰখন আছে, কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰ, মই দুয়োখনকে অনুৰোধ কৰিছোঁ আমাৰ ঐতিহ্য ৰক্ষা কৰাৰ ক্ষেত্ৰত যিটো আমাৰ পুৰাতত্ব বিভাগ আছে, সেই বিভাগটোক এক্টিভ কৰি তুলিব লাগে, সক্ৰিয় কৰি তুলিব লাগে, আৰু আমাৰ ঐতিহ্যসমূহ আমি সঠিকভাৱে অৰ্থাৎ সঠিকভাৱে আমি মানে ৰক্ষা কৰিব লাগে। গতিকে আশা ৰাখিছোঁ যে আজি এই মানে এই বৰপাত্ৰৰ মানে পুখুৰীৰ পৰা, অৰ্থাৎ কমচেং বৰপাত্ৰ পুখুৰীৰ পৰাই মানে বাৰ্তা এটা পঠাব বিচাৰিছোঁ, যাতে আমাৰ পুৰণাৰ যিখিনি ঐতিহ্যসমূহ আছে তাক সঠিকভাৱে সংৰক্ষণ কৰিব লাগে। আৰু তাৰ কাৰণে আমি সকলোৱে, আৰু এই ক্ষেত্ৰত জাতি, ধৰ্ম, বৰ্ণ নিৰ্বিশেষে যিসকলে জাতীয় স্বাৰ্থত কাম কৰি আছে, তেখেতসকলেও এই বিষয়ত গুৰুত্ব দিবৰ কাৰণে কিন্তু মই বিনম্ৰভাৱে আহ্বান প্ৰদান কৰি, যেনেকৈ কাজিৰঙা নেশ্যনেল পাৰ্কৰ কথা কৈছে, তেনেকুৱাকৈ আমাৰ এই অঞ্চলটোতো মানে নাহৰ পুখুৰী, এই নাহৰ আলি, লাহদৈগড় আলি, এই গোটেই আলিখিনি সঠিকভাৱে সংৰক্ষণ কৰি উপযুক্ত
পুৰাতত্ত্ব বিভাগে সঠিকভাৱে ধন টকা পইচা খৰচ কৰি এই আমাক মানে এই চৰাইদেউ জিলাৰ ইতিহাস প্ৰসিদ্ধ এই কীৰ্তিচিহ্নসমূহ বিশেষকৈ আমাৰ এই তিতলাগড় অঞ্চলটোতেই আছে ৰজাদিনীয়া বৰটোপ দিল্লী সংৰক্ষিত বনাঞ্চলৰ আশে পাশে বহু ৰজাদিনীয়া বস্তু এনেই অসংৰক্ষিত অৱস্থাত আছে গতিকে মানুহে বেদখলৰ পৰা মুক্ত কৰি এই সম্পদসমূহ যাতে সংৰক্ষণ কৰি এক চৰাইদেউৰ পৰা ৰুস্তম গগৈ পাব্লিক প্ৰেছ এইটো বিনম্ৰ অনুৰোধ ধন্যবাদ।